নিউজ লেভৰ বিশেষ অনুষ্ঠান প্ৰেক্ষাপথলৈ স্বাগতম মই ছৈয়দ জাৰিৰ হুছেইন ইতিমধ্যে অসমবাসীয়ে গম পাইছে বি টি আৰৰ নিৰ্বাচন আৰু ইয়াৰ ফলাফল ইতিমধ্যে ঘোষণা ঘোষণা হৈছে ইউ পি পি এল বি জে পি জি এছ পিৰ বি টি চিত চৰকাৰ হ'ব আৰু আমাৰ লগত আছে মেন অফ দ্য ম'মেণ্ট ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আপোনাক স্বাগতম জনাইছোঁ কোৱা হৈছিলে যে বি টি চি আগতে আমি যেতিয়া চাওঁ বি টি চিৰ নিৰ্বাচন যে এটা কাউঞ্চিল ইলেকশ্যন কোনো ধৰণৰ তাত হাইপ কোনো ধৰণৰ ইমান পাব্লিচিটি নাথাকে এইবাৰ আমি দেখিছোঁ যে হাই ভল্টেজ এখন প্ৰায় এটা এচেম্বলি নিৰ্বাচনৰ নিচিনাকৈ ইয়াক কাভাৰেজো হৈছে ঠিক তেনেকৈ প্ৰচাৰো হৈছে আৰু কোৱা হৈছে যে এইখন এখন ছেমি ফাইনেল দুহেজাৰ একৈছত চ' আপোনাৰ দৃষ্টিত এই ইলেকশ্যনখন আপুনি কেনেধৰণে ব্যাখ্যা কৰিব চাওক পলিটিকেল যিখিনি এনালাইচ এনালিষ্ট তেখেতসকলে ইয়াক ফাইনেল চেমি ফাইনেল যি আখ্যা দিয়ে দিব কিন্তু এটা পাৰ্থক্য আপোনালোকে মনত ৰাখিব যে আগ বি টি চি অসমৰ মানচিত্ৰত এটা খুব ইম্পৰ্টেণ্ট পলিটিকেল ইনষ্টিটিউচন চৈধ্যটাকৈ বিধানসভাৰ এই বি টি চিৰ নিৰ্বাচনে প্ৰভাৱ পেলায় দুজনকৈ সংসদ সদস্য বি টি চিৰ ফালৰ পৰা জনসাধাৰণে লাভ কৰে চ' এইটো এটা খুব ইম্পৰ্টেণ্ট ইনষ্টিটিউচন কিন্তু বিশেষকৈ বি টি চিৰ গোটেই পৰিৱেশটো সন্ত্ৰাসবাদেৰে জৰ্জৰিত আছিল মানুহৰ কথা কোৱাৰ অধিকাৰ ক'ৰবাত নহয় ক'ৰবাত নাছিল নতুনকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ উদ্যোগত বি টি আৰ চুক্তি হ'ল এন ডি এফ বিৰ সশস্ত্ৰ সংগ সংগঠনৰ সদস্যসকল ঘৰলৈ ঘূৰি গ'ল তেওঁলোকৰ বন্দুক চৰকাৰক জমা দিলে বিশেষকৈ আপচুৰ জৰিয়তে গোটেই বি টি চিখনত কোনো ধৰণৰ যাতে নিৰ্বাচনৰ লগত জড়িত কোনো ধৰণৰ সংঘৰ্ষ নহয় তাৰ প্ৰতিও এটা চোকা দৃষ্টি ৰখা হৈছিল আৰু ৰাইজক আশ্বাস দিয়া হৈছিল যে মুকলি মনেৰে আপোনালোকে ভোট দিব পাৰে বি টি আৰ চুক্তিয়ে আনি দিয়া শান্তিৰ বাবেই নিৰ্বাচন আপোনালোকে উখল মাখল দেখিলে সকলো মানুহ ওলাই আহিল ভোট দিলে আৰু মই ভাবোঁ যে আমাৰ ৰাজ্য চৰকাৰেই হওক বা কেন্দ্ৰীয় চৰকাৰৰ এইটো এটা বৃহৎ ডাঙৰ সফলতা যে মুক্ত মনে বি টি চিত ভোটদান হ'ল এটাও ৰাজনৈতিক সংঘৰ্ষৰ বাতৰি নাই কোনো বোট কেপচাৰিঙৰ কথা নাই ৰিগিঙৰ কথা নাই মই ভাবোঁ যে ইয়াতকৈ শান্তিৰ উদাহৰণ আন একো হ'ব নোৱাৰে আৰু মোদী ডাঙৰীয়া ইয়াৰ বাবে ধন্যবাদৰ পাত্ৰ তাৰ লগে লগে আপছু এন ডি এফ বি আদিও এই গোটেই এটা অশান্ত জৰ্জৰিত বি টি চিলৈ শান্তি ঘূৰাই অনাৰ বাবে ধন্যবাদৰ পাত্ৰ কিন্তু আমি দেখিলোঁ যে ৰাজনৈতিকভাৱে যথেষ্ট ইয়াত সাল সলনি হ'ল অৰ্থাৎ এলায়েঞ্চৰ মিত্ৰতাৰ প্ৰসংগত যে যিহেতু ষোল্ল চনত বি পি এফৰ লগত আছিলে হঠাৎ বি পি এফৰ পৰা আঁতৰি আহি মানে বি টি আৰৰ নিৰ্বাচনৰ ক্ষেত্ৰত কৈছোঁ যে আঁতৰি আহি আপোনালোকে বিজেপি দলৰ ফালৰ পৰা নিজাববীয়াকৈ আপোনালোকে তাত প্ৰাৰ্থী প্ৰদান কৰিলে সাত ছাব্বিছটা ছিটত দিলে নটা চিট পালে আৰু আজি আমি দেখিছোঁ যে আপোনালোকে অংশীদাৰ হ'ল বি বি টি চিৰ গভমেণ্ট ফৰ্মেশ্যনৰ অংশীদাৰ হ'ল আপোনালোকৰ পৃষ্ঠপোষকতাত আপুনি কোৱাৰ মতে ইউ পি পি এল জি এছ পিক লৈ চ' এই ৰাজনৈতিকভাৱেও সাল সলনি হ'ল চাওক এই গোটেই পৰিৱৰ্তনটো এদিনতে হোৱা নাই যোৱা লোকসভা নিৰ্বাচনত প্ৰমীলা ৰাণী ব্ৰহ্ম আমাৰ উমৈহতীয়া প্ৰাৰ্থী আছিল কিন্তু বহুদিনলৈ বি পি এফ দলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ফটো বা বি জে পি দলক সেই প্ৰচাৰৰ লগত তেওঁলোকে জড়িত হ'ব দিয়া নাছিল তেওঁলোকে ৰাজনৈতিকভাৱে ভাবিছিলে যে বিজেপি যদি আমাৰ লগত দেখা যোৱা দেখা পায় বা বিজেপিক অলপমান বিজেপিৰ যদি ভিজিবিলিটিটো বাঢ়ে তেতিয়াহ'লে সংখ্যালঘু ভোটখিনি আমাৰ পৰা আঁতৰি যাব আচ্ছা গতিকে হাগ্ৰামা মহিলাৰী ডাঙৰীয়া বা বি পি এফ দলৰ পৰা লোকসভা নিৰ্বাচনৰ সময়তেই বিজেপিৰ পৰা আঁতৰি যোৱাৰ প্ৰক্ৰিয়া এটা আৰম্ভ কৰা হৈছিল তাৰ আগতেও আপোনালোকে জানে যে বিজেপি দলৰ মন্ত্ৰীসভাত তিনিগৰাকীকৈ বি পি এফ দলৰ মন্ত্ৰীক আমি খুব স সন্মানে দায়িত্ব দিছিলোঁ তাৰ পৰিৱৰ্তে বি টি চিত আমাৰ একমাত্ৰ যিজন প্ৰতিনিধি আছিল তেখেতক আমি এটা ই এম পদ দিবৰ কাৰণে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক মই আমাৰ দলৰ সভাপতি ৰঞ্জিত দাস সাংগঠনিক সম্পাদক ফণী শৰ্মা আৰু চাৰিওখন জিলাৰ সভাপতিয়ে তেখেতক তেখেতৰ কাৰ্যালয়ত লগ কৰি আমি বিনম্ৰতাৰে সৈতে অনুৰোধ জনাইছিলোঁ তেখেতে সেই অনুৰোধটো আমাৰ ৰখা নাছিল পৰৱৰ্তী পৰ্যায়ত আমি বি টি চিৰ বিভিন্ন ধৰণৰ জনকল্যাণমূলক কামত বিজেপি দলৰ সদস্যসকলক জড়িত কৰিবৰ বাবে বি টি চিৰ প্ৰধান হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছিলোঁ যিকোনো কাৰণতে নহওক কিয় তেখেতে বি টি চিৰ ভিতৰত বিজেপিৰ লগত মুকলিকৈ সম্পৰ্ক ৰখাটো তেখেতে বিচৰা নাছিলে এইটোও ঠিক যে তাৰ লগত মই ডেফিনেটলি এইটোও স্বীকাৰ কৰিম মঙলদৈ লোকসভাত দিলীপ শইকীয়া ডাঙৰীয়া যেতিয়া নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল বি পি এফৰ সদস্যসকলে কিন্তু আমাক সহায় কৰিছিলে গতিকে বি পি এফ আৰু বিজেপিৰ যিটো সম্পৰ্ক বি টি চি এৰিয়াৰ ভিতৰত কেতিয়াও মষিন নাছিল কংগ্ৰেছ দলৰ লগতো আগতেও বি পি এফ দলৰ এইটোৱে সমস্যা আছিল আৰু এতিয়াও বিজেপি দলৰ লগত এইটোৱে সমস্যা যে বি পি এফ দলে বিজেপিৰ বিস্তাৰটো নিবিচাৰে বি টি চি অঞ্চলত কিন্তু এটা ৰাজনৈতিক দল হিচাপে এটা ইম্পৰ্টেণ্ট পলিটিকেল ইনষ্টিটিউচন বি টি চি তাৰ পৰা আমিতো উদ্ৰ কৰি নিজক ৰাখিব নোৱাৰোঁ গতিকে কোনোবা এটা নহয় কোনোবা দিনা আমি নিজাববীয়াকৈ ইলেকশ্যন খেলাটো অৱধাৰিত আছিল আৰু মই ভাবোঁ এটা গণতান্ত্ৰিকভাৱে সকলোৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ল ঠিক আছে এটা পৰিৱৰ্তন ৰাইজে বিচাৰিছিলে এখন নতুন চৰকাৰ হ'ব এতিয়া এতিয়া এই পৰিৱৰ্তনটোৰ ফলত আমি দেখিলোঁ যে বিজেপিয়ে ইউ পি পি এল আৰু জি এছ পিৰ লগত ক'ৰবাত নহয় ক'ৰবাত মিত্ৰতাত আজি আপুনি কোৱাৰ নিচিনাকৈ এনাউন্সমেণ্টটো হ'ল আৰু চৰকাৰ গঠন হ'ব এই মিত্ৰতাটো যিহেতু আপুনি কৈ গৈছে যে চৈধ্যটা সমষ্টি ভেৰি ক্ৰুচিয়েল অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত এই এই মিত্ৰতাটো যোনটো বি টি আৰত হৈছে সেইটোৱে কেৰি ফৰৱাৰ্ড হ'ব পাৰে মানে তেনেকুৱা এটা সম্ভাৱনা থাকিব পাৰে আপোনালোকে পলিটিকেল যিটো আজি আমি মেছেজ দিব যত্ন কৰিছোঁ সেইটো হ'ল দীৰ্ঘদিন ধৰি নৱ শৰণীয়া ডাঙৰীয়াই অনা বড়ো বুলি এটা ৰাজনৈতিক সংগঠনৰ নেতৃত্ব লৈ আছিলে আৰু দুবাৰকৈ লোকসভাত বিজয়ী হৈ নৱ শৰণীয়া ডাঙৰীয়াই এটা কথা ৰাজনৈতিকভাৱে প্ৰমাণ কৰিছিল যে কিছু মানুহে অনাবড়ো পৰিচয়টোক নিজৰ বুলি সাৱটি লৈছিলে স্বাভাৱিকতে ইউ পি পি এল যাক আপছুৱে সমৰ্থন কৰে তেখেতসকল বড়ো জাতীয়তাবাদী সংগ্ৰামখনৰ লগত বহু দিনৰ পৰা জড়িত এক কথাত ক'বলৈ গ'লে নৱ শৰণীয়া ডাঙৰীয়াৰ ৰাজনৈতিক স্থিতি আৰু ইউ পি পি এল বা আপছুৰ ৰাজনৈতিক স্থিতি দুটা এক্সট্ৰিমলি ডিফাৰেণ্ট পজিশ্যনত আছিলে আজি ইলেকশ্যনৰ ৰিজাল্ট যদি আপুনি চাব যায় দিহিৰাৰ দৰে অসমীয়া মানুহেৰে পৰিপূৰ্ণ সমষ্টিটোত নৱ শৰণীয়া ডাঙৰীয়া বিজয়ী হৈছে বাগানপাৰা চালাকাটি মুছলপুৰ আৰু শুকলাই চেৰফাং আদিৰ দৰে অসমীয়া মানুহৰ বসতিপূৰ্ণ সমষ্টিবিলাকত জি এছ পি বিজয়ী নহ'লেও তেওঁলোকে অদ্ভুত ধৰণে ভোট লাভ কৰিছিল আজি বিজেপিৰ উদ্যোগত আমি নিজকে এসময়ত অনাবৰ প্ৰতিনিধি বুলি দাবী কৰা নৱসৰণীয়া আৰু আপছুক বা ইউ পি পি এলক একেখন মঞ্চত লৈ আহি আমি ভাবোঁ যে আজি বিজেপি দলে বি টি চি এৰিয়াৰ ভিতৰত এটা ডাঙৰ সামাজিক সমন্বয়ৰ ভেটি সাধন কৰিলে মই যদি বি পি এফৰ লগত মিত্ৰতা কৰিলোহেঁতেন আৰু বিজেপি দলে যদি বি পি এফৰ লগত মিত্ৰতা কৰিলোহেঁতেন ইট উড হেভ ইন এ পলিটিকেল আণ্ডাৰষ্টেণ্ডিং কিন্তু নৱসৰণীয়া আৰু বি ইউ পি পি এলক দুইখন হাতত ৰাখি বিজেপি দলে আজি যিটো মিত্ৰতা স্থাপন কৰিলে সেইটো মানুহৰ মাজত মিত্ৰতা স্থাপন কৰিলে অৰ্থাৎ আজি ইমান দিনে বি টি চিত বড়ো অনাবড়ো আদি যিবিলাক ডেফিনেশ্যন আছিল কাৰ্যতঃ অহাকালি বা পোন্ধৰ তাৰিখে চৰকাৰে শাসন লোৱাৰ পিছত এইটো নোহোৱা হ'ব বি টি চিত মানুহৰ মাজত থকা সন্দেহ আৰু অবিশ্বাসৰ বীজ আঁতৰাবৰ কাৰণে মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টীয়ে এটা অদ্ভুত সামাজিক সমন্বয়ৰ পদক্ষেপ আজি গ্ৰহণ কৰিব পাৰিলে ৰাইজে কৈছে যে আপোনালোকে হাগ্ৰামা মহিলাৰীৰ লগত কিয় নকৰিলে চ' আণ্ডাৰষ্টেণ্ডিং বিটুইন হাগ্ৰামা মহিলাৰী এণ্ড বিজেপি উড হেভ বিন এ পলিটিকেল আণ্ডাৰষ্টেণ্ডিং কিন্তু আপছু নৱসৰণীয়াক এক লগত লৈ বিজেপিয়ে যিটো আজি মিত্ৰতা কৰিলে সেইটো বড়োভূমিৰ জনসাধাৰণৰ কাৰণে এটা মিত্ৰতা কৰিলে ৰাইজৰ মাজত ব্যৱধান নোহোৱা কৰিলে আজি অনাবড়ো বুলি কোনো মানুহ বুলি পৰিচয় নাথাকিব বড়ো মানুহ বুলি নিজাকৈ এটা ৰাজনৈতিক দল নাথাকিব সকলোৱে বড়োলেণ্ডৰ বাসিন্দা বুলি নিজকে গৌৰৱ কৰিব গতিকে এইটো এটা আমি ৰাজনীতিৰ ওপৰত গৈ সামাজিক মিলন আজি আমি কৰিব পাৰিলো তাৰমানে যদি বিজেপি বি পি এফ আৰু বিজেপিৰ মিত্ৰ হয়তো আপোনালোকে চৰকাৰ বনাব পাৰিলেহেঁতেন বিজেপি আৰু বি পি এফৰ যদি মিত্ৰতা হ'লহেঁতেন আমি দুয়োটাই চৰকাৰ চলালোহেঁতেন কিন্তু ইউ পি পি এল আপছু আৰু নৱসৰণীয় দুইটা দুইফালে থাকিলে চ' প্ৰত্যেক ডেমক্ৰেছিৰ মিনিং কি গণতন্ত্ৰৰ মিনিং কি যে গণতন্ত্ৰই মানুহক মানুহৰ মাজলৈ একাত্মতা কৰ কঢ়িয়াই আনে এটা নতুন ৰাজনৈতিক দৰ্শনৰ সৃষ্টি কৰে চ' মই আজি বহু বছৰ ধৰি বি টি চিত দুহেজাৰ তিনি চনৰ পৰা ছয় চনৰ পৰা মই খুব দৃঢ়ভাৱে জড়িত এটা বহুদিনৰ পৰা মোৰ মনত আছিল যে এটা সময় আহিব য'ত বড়ো জনগোষ্ঠী আৰু অনাবড়ো শব্দটো সাংবিধানিক নহয় কিন্তু নিজকে বড়ো জনগোষ্ঠীটোৰ পৰা অলপ আঁতৰত বুলি ভাবি থকা এই দুয়োটা জনগোষ্ঠীৰ মিলন আমি কেনেকৈ কেতিয়া কৰিব পাৰিম বি পি এফৰ প্লেটফৰ্মত কিছু পৰিমাণে দুয়োটা জনগোষ্ঠীৰ মিলন হৈছিলে মই তাক অস্বীকাৰ নকৰোঁ কিন্তু শব্দটো মই কিছু পৰিমাণে বুলি কিয় কৈছোঁ কাৰণ বি পি এফৰ পৰা বহু নিলগত আপছুৱে অৱস্থান লৈছিল আৰু বি পি এফৰ পৰা বহু দূৰত অনাবড়ো বুলি নৱসৰণীয়াই পজিশ্যনিং লৈছিল আজি আমি এই দুয়োটাৰ লগত বিজেপি একেলগে যিটো আমি মিত্ৰতা কৰিলোঁ এইটো বড়োভূমিৰ জনগণৰ মিত্ৰতা হ'ল ৰাজনীতিৰ পৰা বহুত উত্তৰত মই ভাবোঁ নেক্সট ফাইভ ইয়াৰ্ছ আপোনালোকে বড়োভূমিত দেখিব যে বড়ো অনাবড়ো বুলি দুটা জাতি নাথাকিব পলিটিকেল জাতি নাথাকিব জনগোষ্ঠী থাকিব বহুত ধৰণৰ কিন্তু সমন্বয়ৰ এটা নতুন বান্ধোন আমি দেখা পাম যিটো হয়তো বি পি এফৰ লগত মিত্ৰতা কৰিলে সেই ছ'চিয়েল অবজেক্টিভটো আমি এচিভ কৰিব নোৱাৰিলোঁহেঁতেন এতিয়া এতিয়া ইয়াত আৰু এটা প্ৰশ্ন আছে আমি যেতিয়া বি টি এ ডি বা বি টি আৰ ৰিজনটো চাওঁ তাতে সংখ্যালঘু কম্পনেণ্ট এটা আছে এইবাৰ ইলেকশ্যনত দেখা গৈছে যে বি পি এফৰ সোতৰটা পোৱাৰ মূল মানে আঁৰৰ কাহিনীটো হৈছে যে এন ব্লক মাইনৰিটি ভোটছ সংখ্যালঘু ভোট বি পি এফলৈ আহিলে কংগ্ৰেছক বা এ আই ইউ ডি এফৰ আগতে চাৰিটা আছিলে তেওঁলোকৰ শূন্যলৈ গ'ল চ' সেই সেই ফেক্টৰটো আপুনি কেনেধৰণে চাওক চাওক যেতিয়া হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আৰু মোৰ মাজত বা সামাজিকভাৱে ইছ্যুজ লৈ যেতিয়া কথা হ'ল তেতিয়া সংখ্যালঘু সম্প্ৰদায়টোৱে অনুভৱ কৰিলে যে হাগ্ৰামা মহিলাৰীয়ে বিজেপিক অপ'জ কৰিছে বা বিজেপিয়ে হাগ্ৰামা মহিলাৰীক যিধৰণে সমালোচনা কৰিছে প্ৰমোদ বড়োক সমালোচনা কৰা নাই কংগ্ৰেছ আজমলকো বি টি চিত সমালোচনা কৰা নাই বা নৱসৰণীয়াকো সমালোচনা কৰা নাই গতিকে সংখ্যালঘু মানুহখিনিয়ে হাগ্ৰামা মহিলাৰীৰ মাজত ক'ৰবাত নহয় ক'ৰবাত বিজেপি বিৰোধী স্থিতি এটা বিচাৰি পাইছিলে আৰু সেইকাৰণে আপুনি কোৱাৰ দৰে এন ব্লক তেওঁলোকে বি পি এফক ভোট দিছিলে কিন্তু এইটো স্থায়ী ভোট মই নাভাবোঁ এই ভোটটো আকৌ এটা সময়ত কংগ্ৰেছ আৰু ইউ ডি এফলৈকে ঘূৰি যাব বুলি মই ভাবোঁ এতিয়া এতিয়া যদি আমি একৈছলৈ যাওঁ এতিয়া গোটেই পলিটিকেল ডাইনামিক্সটো বদলি যাব বি টি এ ডিত মানে বি টি আৰ ৰিজনত এতিয়া হয়তো কংগ্ৰেছ এ আৰ ডি এফৰ মিত্ৰতাটো ইতিমধ্যে হৈছে তেওঁলোকে বি পি এফৰ লগত এলায়েন্সত আহি অহাৰ পূৰ্ণ সম্ভাৱনা আছে তেতিয়া কিবা চেইঞ্জ হ'ব নেকি মানে চিট কম্পজিশ্যনটো চৌধটা কথাটো হ'ল যে কাউঞ্চিল পৰ্যায়ত বি পি এফ দলে যিখিনি সংখ্যালঘু সমাজৰ মৰম পাইছে যেতিয়া বিধানসভা আহিব এই ভোটটো অট'মেটিকেলি কংগ্ৰেছ আৰু ইউ ডি এফলৈকে ট্ৰেন্সফাৰ হ'ব কাৰণ সংখ্যালঘু লোকসকলে জানে যে এচেম্বলিত বিজেপিক চেলেঞ্জ হাগ্ৰামা মহিলাৰীয়ে দিব নোৱাৰে কংগ্ৰেছ আৰু ইউ ডি এফেহে দিব পাৰিব গতিকে মই ভাবোঁ সেই ছেগমেণ্টটো আমাৰ লগত যিহেতু নাই বা আমাক ভোট দিয়াৰ কথাটো তেওঁলোকে ভবা নাই বৰ্তমানেও গতিকে আমাক ভোট নিদিয়া মানুহখিনিৰ মাজত কেনেকুৱা মিত্ৰতা হয় বা কি মিত্ৰতা হয় মেটেৰিয়েল তাৰ বিষয়ে আমি ৰাজনৈতিকভাৱে প্ৰভাৱিত নহয় কিন্তু পলিটিক্স যিহেতু ইলেকশ্যন ইজ এ ৱাৰ ৱাৰ ইন বেলট গতিকে আমি তেওঁলোকৰ গতিবিধিত নজৰ ৰাখিম আৰু ঠিক সেইধৰণে তেওঁলোকৰ গতিবিধিৰ ওপৰত নজৰ ৰাখি আমি আমাৰ ডিফেন্স মেকানিজিম বা অফেন্স মেকানিজিম এটা আমি তৈয়াৰ কৰিম কিয়নো তাত আমি হেৰুৱাবলগীয়াও একো নাই পাবলগীয়াও একো নাই চ' বিজেপি চৰি বি পি এফ কংগ্ৰেছ ইউ ডি এফ দলৰ মিত্ৰতা হয় বা নহয় মই ভাবোঁ যিহেতু ভোট একেখিনিয়েই আৰু এই ভোটখিনি আমাক কেতিয়াও ভোট নিদিয়ে সেইকাৰণে মই বা বিজেপি বহুত বেছি এইটোলৈ আমি চিন্তিত নহয় খালি আমি নজৰ ৰাখিম গতিবিধিৰো এতিয়া আপুনি কৈছে যে চৈধ্যটা চৈধ্যটা সমষ্টি আছে বি টি আৰ অঞ্চল চাৰিখন জিলাত এতিয়া চৈধ্যটা প্লাছ ফৰ্টিন লৈ আমি টুৱেণ্টি ওৱানত আৰম্ভ কৰিম সেইটো মানে বস্তুটো অকণমান বুজাই দিব নেকি মানে চাওক বি টি চিত আজি আমি তিনিওটা দলে লগ লাগি যদি কাউঞ্চিলখন গঠন কৰোঁ স্বাভাৱিকতে প্ৰথমবাৰ বি জে পিয়ে বি টি চি এৰিয়াৰ ভিতৰত গৈ সংগঠন কৰাৰ সুবিধা পাব মই অসমৰ সুদীৰ্ঘকাল মন্ত্ৰী আছোঁ হয়তো আইল বি দা লংগেষ্ট ছাৰ্ভিং মিনিষ্টাৰ বাই এণ্ড অফ দিছ টেনিউৰ কিন্তু এই দীৰ্ঘকালীন সময়ছোৱাত মই কেতিয়াও বাগানপাৰাই হওক দিহিৰাই হওক চালাকাটিয়েই হওক এই অঞ্চলবিলাকত মই কেতিয়াও যোৱা নাছিলোঁ তেওঁলোকেও মতা নাছিল আমি গ'লে কোকৰাঝাৰলৈকে যাওঁ ওদালগুৰি যাওঁ ঘূৰি আহোঁ এইবাৰ বিজেপিয়ে ৰাজনৈতিকভাৱে আমি এই জেগাবিলাকত সোমোৱাৰ এটা সুযোগ পালোঁ সুযোগ পাই দেখিছোঁ যেন মানুহখিনি বিজেপিৰ অপেক্ষাত আছিল কাৰণ মাত্ৰ এমাহৰ ৰাজনৈতিক পৰিক্ৰমাতে আমি নটাকৈ চিট পালোঁ আৰু দহটা চিটত আমি ক্ল'জ ফাইট কৰিলোঁ গতিকে মই ভাবোঁ যে বিধানসভাৰ নিৰ্বাচন অহাৰ সময়লৈকে বিজেপি দলে বি টি চি এৰিয়াৰ ভিতৰত এটা খুব শক্তিশালী ৰাজনৈতিক স্থিতি ল'বলৈ সক্ষম হ'ব যিয়ে চৈধ্যটাকৈ বিধানসভাৰ নিৰ্বাচনত প্ৰভাৱ বিস্তাৰ কৰিব আৰু লগত যদি মানে যদি এই এই এলায়েঞ্চটো এই মিত্ৰতা যদি ফৰৱাৰ্ড মিত্ৰতা কেৰি ফৰৱাৰ্ড হৈছে কি আজিয়ে ইয়াৰ ওপৰত টিপ্পণী কৰা বহুত সোনকাল হ'ব কাৰণ চৰকাৰ চলিব চৰকাৰৰ অভিজ্ঞতা কি হ'ব তিতা মিঠা আজিয়েতো আমি প্ৰেডিক কৰিব নোৱাৰোঁ প্লাছ বিধানসভা ইলেকশ্যনৰ সময়তো ইউ পি পি এলৰ কিছুমান ছেগমেণ্ট থাকিব তেওঁলোকে হয়তো সেইবিলাক বিজেপিক এৰি দিব নোখোজিব বিজেপিয়ে তাত কণ্টেষ্ট কৰিব খুজিব গতিকে বি টি চিত হোৱা মিত্ৰতাটো অৱশ্যাম্ভাৱীভাৱে এচেম্বলিটো হ'ব তেনেকুৱা কথা আজি আমি কৈ দিব নোৱাৰোঁ কিন্তু এই গোটেই নিৰ্বাচনৰ ফলাফল বা আমাৰ যি ৰাজনৈতিক কাম কাজ বি টি চি এৰিয়াত হ'ল ইয়াৰ ফলত বি টি চি লৈকে আমাৰ যাতায়ত অৰ্গেনাইজেশ্যনেল এক্টিভিটি বহু পৰিমাণে বাঢ়ি যাব সেইকাৰণে মই ভাবোঁ যে বিধানসভা নিৰ্বাচনত বি টি চিৰ চৈধ্যটা চিট বা বাৰটা মেইন চিট য'ত বিজেপি এটাও নাছিল তাত আমি প্ৰতিদ্বন্দ্বিতা কৰিম আৰু হয়তো আমি জয়লাভো কৰিম এতিয়া এতিয়া এটা প্ৰশ্ন আছে যে এইটো নিৰ্বাচনত কেইবাটাও আপোনালোকে ৰিস্ক লৈছে ৰিস্ক লৈছে পলিটিকেল ৰিস্ক কাৰণ আপোনালোকে বি পি এফৰ পৰা আঁতৰি আহিছে আপোনালোকে অকলে খেলিলে তাৰপিছত হয়তো কেলকুলেশ্যন এটা কৰি ৰাখিছিলে যে ইউ পি পি এলৰ লগত এনেকুৱা এটা স্থিতি হ'ব পাৰে ডেফিনেটলি পলিটিকেল এৰিথমেটিক আপুনি কৰিছে এতিয়া প্ৰশ্নটো ইয়াৰ পৰা এচেম্বলি যদি মই চাওঁ তাত আপুনি মানে কেনেধৰণে ইয়াৰ ৰিজাল্টটোৱে কি দেখুৱাই আছে অ'ভাৰঅল অসমৰ চব প্ৰেক্ষত বি টি চিৰ ইলেকশ্যনত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰাটো এটা ৰিস্ক আৰু বি পি এফক হেডন লোৱাটো যে আমি বি পি এফক চেলেঞ্জ কৰিম দে আৰ হেজি মণি উইল বি চেলেঞ্জ ইটো ইজ এ ভেৰি টাফ কল আৰু আমাৰ পাৰ্টিৰ ভিতৰত এইটোলৈ দুটা তিনিটা মতবাদ আছিলে কাৰণ যোৱাকালি যেতিয়া ৰাতি এঘাৰটা বজাত আমাৰ সংখ্যাখিনি বিছ নোহোৱা এটা অৱস্থাত আহিছিল তেতিয়া মই সন্মুখত অন্ধকাৰ দেখিছিলোঁ কাৰণ বি পি এফ দলৰ লগত মিত্ৰতা বা একেধৰণৰ সম্পৰ্ক এটালৈ ঘূৰি যোৱা সম্ভৱ নাছিল আৰু যদি আমি ঘূৰি গ'লোহেঁতেন তথাপিতো যিটো বিগ ব্ৰাদাৰ বুলি কয় বি টি চি এৰিয়াত বি পি এফ দলেই থাকিলহেঁতেন আৰু সংবাদ মাধ্যম বা আন বিভিন্ন সংবাদ শীৰ্ষত বি বিজেপি দল যিটো আপোনালোকে ছেমি ফাইনেল আখ্যা দিলে তাত হাৰিল বুলিয়েই কোৱা হ'লহেঁতেন আৰু হয়তো ব্যক্তিগতভাৱে মোকো বহুত থকা সৰকা সমালোচনা কৰা হ'লহেঁতেন গতিকে ৰাজনীতি জীৱনৰ এইটো এটা ডাঙৰ ৰিক্স আছিল আমাৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই দলীয়ভাৱে এই ৰিক্সটো লৈছিলে আৰু ৰাইজৰ মাজত গৈ বিজেপিৰ যিটো বাণী তাক এমপ্লিফাই কৰা বা তাক ৰাইজৰ মাজলৈ লৈ যাওঁতে আমিও এটা ৰাজনৈতিকভাৱে ডাঙৰ ৰিক্স লৈছিলোঁ গতিকে যোৱাকালিৰ দিনটো এটা দুহেজাৰ একৈছৰ নিৰ্বাচনৰ ফালৰ পৰা খুব চিগনিফিকেণ্ট ডে আছিলে আমাৰ কাৰণে ডৰ দাইটলি চ' আৰু মই ভাবোঁ যে যোৱাকালি আমি যিটো এক্সপেৰিয়েঞ্চৰ মাজেদি গ'লোঁ ৰাতি চাৰিটা বজালৈকে ফকিৰাগামৰ ৰিজাল্টটো নোহোৱালৈকে চ' এইটো উৎকণ্ঠা কি ধৰণে আছিল কেনেকুৱা আছিল কোনোবা লগত থাকিলেহে তাক অনুভৱ কৰাৰ পৰিৱেশ আছিলে তাৰমানে তাৰমানে ইন আদাৰ ৱৰ্ডছ মই আপোনাৰ আমি এইটো সংবাদ মাধ্যমে কেনে বিভিন্ন সংবাদমে বিভিন্ন ধৰণে ইণ্টাৰপ্ৰেট কৰিছে তাৰমানে ছেমি ফাইনেলটো যথেষ্ট কঠিন আছিলে মই ছেমি ফাইনেল শব্দটো নকওঁ কিন্তু কালি যদি হাগ্ৰামা মহিলাৰীৰ এটা বিপুল বিজয় হ'লহেঁতেন তেতিয়াহ'লে টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কাৰণে আইডাৰ বিজেপি কমপ্লিটলি হাগ্ৰামা মহিলাৰীৰ ওপৰত ডিপেণ্ডেণ্ট হৈ গ'লহেঁতেন নহ'লে এই বিজয়ৰ পিছত হাগ্ৰামা মহিলাৰীয়ে যদি কংগ্ৰেছ ইউ ডি এফৰ লগত যোৱাৰ সিদ্ধান্ত ল'লেহেঁতেন ইট উট হেভ বিন ডিজাষ্টাৰ ফৰ আছ আৰু তেখেতে কোৱাৰ দৰে যে মই পিছত ডিচিশ্যন ল'ম যোন যাৰ লগত চৰকাৰ হ'ব মই তাৰ লগতে যাম তেনেকৈ যদিও এটা তেওঁ মত মত আদৰ্শ থাকিলেহেঁতেন দে টুড হেভ অলছ বিন এ বিগ ডিজাষ্টাৰ আমাৰ কাৰণে হ'লহেঁতেন চ' যোৱাকালি দিনটো এটা খুব জটিল দিন আছিল খুব এনেকুৱা দিন সাধাৰণতে ফেচ কৰা নাযায় গতিকে মই ভাবোঁ যে আমাৰ সকলোৱে ৰাজনৈতিক জীৱনত যোৱাকালি দিনটো আমি মনত ৰাখিম বহুদিনলৈ ভেৰি ইণ্টাৰেষ্টিং অবজাৰভেচন মই এটা সৰু বিৰতি ল'ম আৰু জানিবলৈ চেষ্টা কৰিম এটা বিৰতিৰ পাছত আমি পুনৰ উভতি আহিম বিৰতিৰ পিছত পুনৰ স্বাগতম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এতিয়া দুই তিনিটা কথা আছে আমি বি টি আৰৰ লগতে এতিয়া ডেফিনেটলি আপোনালোকক এইটোৱে আপুনি কোৱা নিচিনাকৈ এটা ৰিস্ক আছিলে ৰিস্কটো ল'লে চেলেঞ্জ আছিলে প্ৰত্যাহ্বান আছিলে কিন্তু প্ৰত্যাহ্বান হয়তো আপোনাৰ ভাষাত আপোনালোকে অতিক্ৰম কৰিছে ক্ৰছ অ'ৰ অ'ভাৰকাম দিছ চেলেঞ্জ এতিয়া প্ৰশ্ন আহিব টুৱেণ্টি টুৱেণ্টি ওৱান এতিয়া টুৱেণ্টি টুৱেণ্টি ওৱানত আমি দেখিছোঁ যে অসমৰ প্ৰেক্ষাপটত যদি চাওঁ ইয়াতে ৰি এলাইনমেণ্ট অফ ফ'ৰ্চেছ হৈছে যেনেকৈ কংগ্ৰেছ এ আই ইউ ডি এফ ঠিক তেনেকৈ আৰু দুটা দল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ যদিও অসম জাতীয় পৰিষদ এতিয়ালৈকে শ্বেপ লোৱাগৈ নাই দুই এদিনতে তেওঁলোকৰ গোটেই বস্তুটো অৰ্গেনাইজেশ্যনেল চেটআপটো এনাও হ'ব চ' কেনেধৰণে দেখে ইয়াৰ গোটেই বস্তু মই এনেকৈ ক'ম যে যোৱা কিছুদিনত বি টি চি এৰিয়াত মানুহৰ মাজত যোৱাৰ মোৰ এটা সৌভাগ্য হ'ল বি টি চি ইলেকশ্যনৰ পৰিপ্ৰেক্ষিতত কিছু মানুহে লোকেল কাৰণত আমাক ভোট নিদিলেও এটা ধাৰণা স্পষ্ট আছিল যে বিধানসভাত তেওঁলোকে বিজেপিক বিচাৰে ঠিক তেনেকৈ মই গহপুৰ বা আন বিভিন্ন অঞ্চল যোৱা এক মাহত মই দেখিছোঁ ঘূৰিছোঁ আৰু মোৰ নিজৰ ধাৰণা যে মানুহৰ মাজত যিটো উৎসাহ আমি ক'ৰবাত গ'লে মানুহৰ মাজত যি এটা উৎসাহ বা এটা যিটো পৰিৱেশৰ সৃষ্টি হয় তাৰ পৰা মই ধাৰণা কৰোঁ যে অসমৰ মানুহে ইতিমধ্যে বিজেপিক দ্বিতীয়বাৰলৈ শাসনলৈ অনাত সিদ্ধান্ত লৈ থৈছে বাকী মই ভাবোঁ যে যেতিয়া মানুহ ইতিমধ্যে দুহেজাৰ একৈছ চনৰ এপ্ৰিলত নিৰ্বাচন হ'ব চাৰি মাহ আছে টেণ্টেটিভলি মানুহে নিজৰ পজিশ্যন বাই নাও লৈ লয় এতিয়ালৈকে জাতীয় দল কি ৰাইজৰ দল কি কৈছে তেওঁলোকক মানুহে সন্মুখত দেখাই নাই সংবাদ মাধ্যমতহে মানুহে শুনি আছে যে কিবা এনেকুৱা দুটা দল হৈছে পাব্লিকেতো দেখা নাই বুথ কমিটি হোৱা নাই তেওঁলোকৰ নেতা কোন মানুহে নাজানে প্ৰতীকচিহ্ন কি মানুহে নাজানে গতিকে মই ভাবোঁ যে এই গোটেই ৰাজনৈতিক এলাইনমেণ্ট ৰি এলাইনমেণ্ট উইল বি এইটো বেচিকেলি ঘৰুৱা ভাষাত ক'ব গ'লে দিজ আৰ ফুড ফৰ মেডিয়া পিপুল ইলেকশ্যন হ'ব বিটুইন টু ফ'ৰ্চ কংগ্ৰেছ ইউ ডি এফ বনাম বি জে পি গতিকে যিধৰণে আগতো এই দুটা ফ'ৰ্চৰ মাজত ইলেকশ্যন হয় এইবাৰো এই দুটা ফ'ৰ্চৰ মাজত ইলেকশ্যন হ'ব আৰু যদি অলপ আগত গৈ ক'ব খোজে দেৰ উইল বি ফাইট বিটুইন টু পলিটিকেল আইডিয়লজিছ আৰু যদি ওপৰত গৈ ক'ব খোজে যে দি দেৰ উইল বি ফাইট বিটুইন টু চিভিলাইজেচন গতিকে মই কোনো কাৰণতে নাভাবোঁ যে সাংঘাটিক ৰি এলাইনমেণ্ট হ'ব টু থাউজেণ্ড ছিক্সটিনৰ যিটো ইলেকশ্যন আছিল সেইটোৱেই পুনৰাবৃত্তি হ'ব আৰু অসমত অনাগত আৰু দুটা তিনিটা বিধানসভা ইলেকশ্যনত এই পাৰ্টিকুলাৰ চিভিলাইজেচনেল বেটেল যাক মই কওঁ সভ্যতাৰ যুঁজ এইটোকে ৰিক্ৰিয়েট হৈ থাকিব ইন ডিফাৰেণ্ট ৱে আৰু মই ভাবোঁ যে দেৰ উইল বি ফাইট বিটুইন টু আইডিয়লজি ডেয়াৰ উইল বি ফাইট বিটুইন টু চিভিলাইজেচনেল ভেলুছ আৰু এইটো ডিচিচিভলি যেতিয়া ছেটেল নহ'ব এই বিষয়টো মই ভাবোঁ অসমৰ কেইবাটাও বিধানসভা ইলেকশ্যন এই মতবাদটোৰ ওপৰতেই চলি তাৰমানে এইটো ক'ব বিচাৰিছে যে নতুন দল যেনেকৈ ৰাইজৰ দল বা এ জে পি তেওঁলোকৰ কাৰণে তেওঁলোকৰ কাৰণে পলিটিকেল স্পেচ নাই কাৰণ মানুহৰ সন্মুখত যিটো সমস্যা যেন আজি মই অৰুণোদয় জনীয়া সমষ্টিত ষোল্ল হাজাৰ ফেমিলিক দিছোঁ কিন্তু বিজেপিয়ে তাত এটাও ভোট নাপায় এটাও ভোট নাপায় মই আপোনাক লিখি দিব পাৰোঁ জলেশ্বৰ সমষ্টিত মই ষোল্ল হাজাৰ অৰুণোদয় ভোট দিছোঁ মানে স্কীমৰ স্কীম দিছোঁ কিন্তু মই এটাও ভোট নাপাওঁ তাৰমানে যে ডেভেলপমেণ্ট হ'ব ডেভেলপমেণ্ট বা আন ইণ্ডেক্স লৈ ভোট নহয় আপুনি ব্ৰহ্মপুত্ৰৰ ওপৰত যদি এতিয়া দক্ষিণ শালমাৰা আৰু ফুলবাৰীৰ ব্ৰীজখনো সম্পূৰ্ণ হৈ যায় হুইটছ শ্বুইল বি এ ভেৰি ভেৰি ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁলোকৰ জীৱনৰ কাৰণে তথাপিতো বিজেপিয়ে তাত এটাও ভোট নাপায় পলিং বুথত তাৰমানে মানুহ এতিয়া চিভিলাইজেচনেল বেটেলত আছে সভ্যতাৰ যুঁজত আছে তেওঁলোকো আছে আমিও আছোঁ গতিকে মই নাভাবোঁ যে ইয়াত নতুন দলৰ মাৰ্জিনত থাকি কিবা ৰ'ল প্লে' কৰাক বাদ দি মই নাভাবোঁ যে কিবা বিশেষ ভূমিকা দুই হাজাৰ একৈছতো থাকিব বা দুই হাজাৰ ছাব্বিছতো থাকিব অন্তত দুই হাজাৰ একত্ৰিছ চনৰ চেন্সাছৰ ৰিজাল্ট ওলাই আৰু ডিলিমিটেশ্যনৰ সম্পূৰ্ণ হোৱাৰ পিছত এন আৰ চিৰ সম্পূৰ্ণ ৰূপটো লোৱাৰ পিছত এটা যেতিয়া পৰিৱেশ হ'ব যে দিছ ইজ দ্য আউটকাম অফ দি চিভিলাইজেচনেল বেটেল যে এটা পৰিণাম আমাৰ সন্মুখত থাকিব যে এই যিটো সভ্যতাৰ যুঁজ হ'ল দিছ ইজ দ্য ৰিজাল্ট তাৰ পিছতহে আন এটা পলিটিকেল নতুন ডিছক'ৰ্চ এটা আৰম্ভ হ'ব এতিয়া কংগ্ৰেছ আৰু এ আই ডি এফৰ যদিও আমি দেখিছোঁ যে আগৰ ইলেকশ্যনত ইনফৰ্মেল এলায়েঞ্চ আছিলে এই কলিয়াবৰ বা নগাঁও এনেকুৱা এনেকুৱা জেগাত পাৰ্লামেণ্টেৰী ইলেকশ্যন কিন্তু আনুষ্ঠানিকভাৱে এইবাৰ হোৱাৰ দিশত গৈ আছে মই নাভাবোঁ মোৰ যিটো পলিটিকেল এছেছমেণ্ট কয় যে কংগ্ৰেছ আৰু ইউ ডি এফৰ আনুষ্ঠানিক মিত্ৰতা হোৱাটো বহুত সহজ নহয় ইয়াত যেনেকৈ কথাটো কোৱা হয় যে হৈ গ'ল দুখন হেলিকপ্টাৰত দুইজন মানুহ একেলগে উঠিলে গতিকে মিত্ৰতা হৈ গ'ল সংবাদ মহলত কথাবোৰ যিমান চমু চপাই অনা হয় আৰু ওৱান ইষ্টু ওৱান টু কৰি দিয়া হয় ইমান সহজ নহয় বদৰুদ্দিন আজমল ডাঙৰীয়াই সন্তাসবাদৰ সৈতে জড়িত বা সন্তাসবাদক পৃষ্ঠপোষক কটা কৰা সংগঠনসমূহৰ পৰা যি নিৰন্তৰ পুঁজি লৈ আছে আৰু সেই পুঁজিবোৰ ইছলামিক ৰেডিকেলাইজেচনৰ কামত খৰচ কৰা হৈছে তাৰ পৰিপ্ৰেক্ষিতত ইয়াৰ ৰিভিলেচন আৰু বহুত ওলাব আছে এই বিষয়ে আৰু বহুত তথ্য পোহৰলৈ আহিব আছে গতিকে কংগ্ৰেছে তাৰ পিছত ইউ ডি এফৰ লগত এলায়েঞ্চ কৰা যিটো সিদ্ধান্ত ল'ব তেওঁলোকে দুটা সিদ্ধান্ত ল'ব লাগিব যে হয় আমি অসমীয়া ভাৰতীয় আৰু সনাতনী লোকৰ লগত আমি সম্পৰ্ক নাৰাখোঁ সেই সিদ্ধান্তটো লৈহে তেওঁলোকে ইউ ডি এফৰ লগত মিত্ৰতা মিত্ৰতা কৰিব পাৰিব তেওঁলোকৰ পকেটত চল্লিছ পঞ্চল্লিছটা ছিটৰ লিষ্ট এটালৈ ঘূৰি থাকে কিন্তু সেইবিলাক মোৰো নজৰত আছে বা আমাৰ নজৰতো আছে কিন্তু বাস্তৱ পৰ্যায়ত ইউ ডি এফ আৰু কংগ্ৰেছৰ এলায়েঞ্চটো মনাটো ইমান সহজ নহয় এইবাৰেই বি টি চিত প্ৰথমবাৰ এজনো মুছলমান লোক বি টি চিৰ মেম্বাৰ নহ'ল এজনো নহ'ল ফাৰ্ষ্ট টাইম আফটাৰ ক্ৰিয়েচন অফ বি টি চি ইলেকশ্যনত এজনো ইছলামিক ধৰ্মৰ লোক নিজিকিলে অথচ কংগ্ৰেছ ইউ ডি এফে সকলো কেণ্ডিডেট দিছিলে তেওঁলোকৰ মিত্ৰতাটো ক্লিক নহ'ল গোটেই ভোটটো বি পি এফলৈকে ছিফ্ট হৈ গ'ল কাৰণ এই চিভিলাইজেচনেল বেটেলত এটা ঠিক কৰা হয় যে কোনজনে বিজেপিৰ লগত ভালকৈ যুঁজিব ইউ ডি এফ আৰু কংগ্ৰেছৰ মিত্ৰতাটোৱে ইমান কণ্ট্ৰাডিকশ্যন সৃষ্টি কৰিব তাৰ ফলত তেওঁলোকৰ লয়েল ভোট বেংকটোৰ মাজতো বহুত কনফিউজন সৃষ্টি হ'ব সেইকাৰণে মই ভাবোঁ যে মিত্ৰতা কৰাৰ প্ৰবল ইচ্ছা থাকিলেও বা প্ৰবল হাবিয়াস থাকিলেও প্ৰেক্টিকেলিয়ে মিত্ৰতাটো যে হ'ব সেইটো আজিয়ে কোনেও কৈ দিব নোৱাৰে আৰু মিত্ৰতাটো হোৱাৰ পিছতো যে মিত্ৰতাটো সফলেই হ'ব এই কথাটো আজি কোনেও ক'ব নোৱাৰে মই এটা সৰু বিৰতি ল'ম কিন্তু মই জানিবলৈ চেষ্টা কৰিম যে এ আই ডি এফ আৰু কংগ্ৰেছৰ মিত্ৰতা হ'লে বিজেপিৰ লাভ হ'ব নে লোকচান হ'ব বিৰতিৰ পিছত আমি পুনৰৱৰ্তী আহিম পুনৰ স্বাগতম এটা ইণ্টাৰেষ্টিং আলোচনাৰ মাজত আছোঁ আমি আপুনি বিশ্লেষণ কৰি আছে যে কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতা হ'লে কি হ'ব নহ'লে কি হ'ব আৰু কিয় নহয় কিন্তু মোৰ প্ৰশ্নটো যদি হয় তেতিয়াহ'লে বিজেপিৰ দল হিচাপে নিৰ্বাচনত ক্ষতি হ'ব লাভ হ'ব কি হ'ব চাওক প্ৰথম কথা নিৰ্বাচনত কংগ্ৰেছ ইউ ডি এফৰ মিত্ৰতা হওক বা নহওক মই ধুবুৰীত নিজিকো মই জনিয়াত নিজিকোঁ মই বাঘবৰত নিজিকোঁ মই গোৱালপাৰা পশ্চিমত নিজিকোঁ মই জলেশ্বৰত নিজিকো মই ঢিঙত নিজিকো মই ৰূপহীত নিজিকো মিত্ৰতা হ'লে হয়তো আঠখন চিট এনেকুৱা সেইকেইখন হয়তো ইউ ডি এফ কংগ্ৰেছে ভাবিব যে বিজেপি যি দহ হেজাৰ ভোটত জিকিছিল আমি এক লগ হ'লে সেই চিট দুখনত এইবাৰ আমি জিকিম কিন্তু ৰাজনৈতিক দলৰ মিত্ৰতা মানে ব্যক্তিৰ মিত্ৰতা নহয় যিজনে টিকট নাপাব তেওঁ উঠিব গতিকে কেনেকৈ এই দল দুটাই গেৰেণ্টি ল'ব যে দহ হাজাৰ নহয় অন্ততঃ পাঁচ হাজাৰ ভোট হ'লেও নিৰ্দলীয়জনে লৈ যাব আৰু ইলেকশ্যন হ'লেই তৃণমূলৰ দৰে বিভিন্ন ধৰণৰ পাৰ্টিও ঘূৰি ফুৰে কাৰোবাৰ টিকটত ইলেকশ্যন উঠা মানুহ উঠিবই গতিকে মই ভাবোঁ যে কংগ্ৰেছ আৰু ইউ ডি এফৰ এলায়েঞ্চ হোৱা বা নোহোৱা এইটোৱে বিজেপিক মেটেৰিয়েলি কোনো এফেক্ট নকৰে একচেপ্ট এইট চিটছ কিন্তু যেনেকৈ আমাক আঠটা ছিটত এফেক্ট কৰিব তেনেকৈ এই মিত্ৰতাটোত ক্ষুব্ধ হৈ বা খং উঠি ক'ৰবাত নহয় ক'ৰবাত আমি হাৰিবলগীয়া পাঁচটা ছয়টা চিট আমি পায়ো যাম গতিকে ইন দ্য এণ্ড ৰিজাল্ট মই ভাবোঁ যে মিত্ৰতাটোৱে বিজেপিৰ ওচৰত প্ৰত্যাহ্বান নহয় কিন্তু যিটো চিভিলাইজেচনেল ফাইট এই ফাইটটোত প্ৰত্যেক বছৰে এটা দুটাকৈ বিধানসভাৰ ছিট আমি লুজ কৰি গৈ থাকিম চ' যোৱা বছৰ সেই বিশেষ সভ্যতাটোৰ যিমানকেইটা চিট বিধানসভাত আছিল এইবাৰ তেওঁলোকৰ ছিট দুই তিনিটা বাঢ়িব কংগ্ৰেছৰ ৰূপতো বাঢ়িব পাৰে ইউ ডি এফৰ ৰূপতো বাঢ়িব পাৰে কাৰণ তেওঁলোকৰ পপুলেশ্যন গ্ৰ'থ হৈছে পলিটিকেলি এগ্ৰেছিভ হৈছে পলিটিকেলি তেওঁলোকৰ মাইণ্ডবিলাক ভীষণভাৱে এগ্ৰেছিভ হৈছে আক্ৰমণাত্মক হৈছে গতিকে মই ভাবোঁ যে যোৱাবাৰতকৈ তেওঁলোকৰ সংখ্যা দুটা তিনিটা নতুন বিধানসভাত বাঢ়িব সেইটোৰ ভেলু ক্ৰেডিট কোনোবাই এলায়েন্সটোক দিব আৰু যদি এলায়েন্স নহয় তেতিয়াও সেইকেইটা চিট পাব কাৰণ ইয়াত কোনো ইউ ডি এফ কংগ্ৰেছ আৰু বিজেপিৰ ফাইট হোৱা নাই আৰু নহয় ইট উইল বি এ ফাইট বিটুইন টু চিভিলাইজেচন দুটা সভ্যতা আৰু ক'ৰবাত এনেকুৱা এটা হ'ব পাৰে নেকি ৰাইজৰ দল আৰু এজে পিয়ে ষ্ট্ৰেটেজিক ষ্ট্ৰেটেজিক এলায়েঞ্চ কৰিলেও যি মানুহে ভোট দিয়ে সেইকেইজনে দিব সমষ্টিত একো অসমৰ পলিটিকেল স্পেচটো এই থাৰ্টি ফাইভ পাৰ্চেণ্ট মানুহে যিমানক জিকাব পাৰে জিকোৱাই দিব এলায়েঞ্চ হ'লেও জিকোৱাব এলায়েন্স নহ'লেও জিকোৱাব বাকী যি ছিক্সটি ফাইভ পাৰ্চেণ্ট মানুহ আছে আমি বহুত একত্ৰিত নহয় ইণ্ডেক্স অফ ইউনিটি আমি কিমান একত্ৰিত হ'ব পাৰিম এই থাৰ্টি ফাইভ পাৰ্চেণ্ট মানুহ কিন্তু একত্ৰিত মানুহে কয়নে বিজেপিয়ে কমিউনিয়েল কথা কৈছে বিজেপিয়ে কমিউনিয়েল কথা কোৱা নাই হিন্দুৱে কমিউনুৱেল কথা কোৱা নাই কাৰণ হিন্দু চিটত কংগ্ৰেছে ভোট পায় কিন্তু বংগীয় মুছলমান চিটত বিজেপিয়ে এটাও ভোট নাপায় গতিকে বেছি কোন সাম্প্ৰদায়িক সেইটো বিতৰ্ক মই বাদ দিলোঁ থাৰ্টি ফাইভ পাৰ্চেণ্টে চল্লিছটা জিকাব পাৰে বিয়াল্লিছটা জিকাব পাৰে যিকোনো ৰূপত সেইটো জিকোৱাবই পঁয়ষষ্ঠি পাৰ্চেণ্টৰ ইউনিটি কিমান হ'ব ছ' ইণ্ডেক্স অফ ইউনিটি যদি হাণ্ড্ৰেড পাৰ্চেণ্ট হয় আমি বাকী চিট পাম যদি ইণ্ডেক্স অফ ইউনিটি এইট্টি পাৰ্চেণ্ট হয় আমি অলপ কম পাম গতিকে এভৰিথিং উইল ডিপেণ্ড যে ছিক্সটি ফাইভ পাৰ্চেণ্ট মানুহ যি ভাৰতীয় মূলৰ মানুহ হওক এই মানুহখিনিৰ মাজত একতা ৰাজনৈতিক একতা বাই দ্য টাইম অফ ইলেকশ্যন কিমান হ'ব পাৰে যদি মেক্সিমাম হয় আমি মেটেৰিয়েলি একো এফেক্ট নহয় যদি আমি ইউনিটিটো আমাৰ কম থাকে যদি বোলে নহয় ই এইখন মৌজাৰ মানুহ মই এইখন মৌজাৰ মানুহ ই এইটো জাতিৰ মানুহ মই এইটো জাতিৰ মানুহ এনেকুৱা ধৰণৰ যদি প্ৰশ্নবিলাক আহে আৰু ইণ্ডেক্স অফ ইউনিটিটো যদি কমি যায় ডেফিনেটলি আমাৰ চিট কমি যাব এতিয়া গতিকে তেওঁলোকে কি কৰিছে তাৰ ওপৰত বিজেপি ইজ নট বৰ্ডাৰ তেওঁলোকৰ লগত আমাৰ একো কথাই নাই কাৰণ ভোট দিব নিদিব একো নায়েই বিজেপিৰ মাত্ৰ এটাই কথা যে এই ছিক্সটি ফাইভ পাৰ্চেণ্ট মানুহ ৰাজনৈতিকভাৱে কিমান একত্ৰিত আমাৰ ভিতৰত কিমান একাত্মতা আছে সেইটো এটা ইণ্ডেক্স থাকিব এইট্টি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্ট নাইণ্টি পাৰ্চেণ্ট যিমানে ইণ্ডেক্স অফ ইউনিটি বেছি হ'ব সিমানে আমি বেছি চিট হ'ব মই এটা সৰু বিৰতি ল'ম কিন্তু মই জানিবলৈ চেষ্টা কৰিম যে ষোল্লত আছিলে জাতি মাটি ভেটি শ্লগান এইবাৰ সভ্যতাৰ যুঁজ হ'ব নেকি শ্লোগান আৰু লগতে জানিবলৈ বিচাৰিম যে বি পি এফৰ লগত ক'ৰবাত বি টি চিত বি পি এফক চামিল কৰিব নেকি অন্তৰ্ভুক্ত কৰিব নেকি কাৰণ হাগ্ৰামাই বাৰম্বাৰ অনুৰোধ কৰি আছে যে তেওঁলোককো অন্তৰ্ভুক্ত কৰিব লাগে তেওঁলোকৰ লগত মিত্ৰতা কৰিব লাগে এটা বিৰতিৰ পাছত পুনৰৱৰ্তি আহিম পুনৰ স্বাগতম আমাৰ লগত আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আজি আমি দেখিছোঁ যে আজিৰ দিনটোত এফালে আপোনালোকে ইউ পি পি এলৰ লগত জি এছ পিৰ লগত ৰাজভৱনলৈ গ'ল চৰকাৰ বনোৱাৰ আপোনালোকে ক্লেইম ষ্টেক ক্লেইম কৰিলে আনফালে হাগ্ৰামা মহিলাৰীয়ে সাংবাদিক মেল পাতি পেলাই কৈছে যে আমি অনুৰোধ কৰিছোঁ ৰিকুৱেষ্ট কৰিছোঁ আহ্বান কৰিছোঁ তেওঁলোকৰ লগত আমাৰ লগত মিত্ৰতা আছে ভংগ হোৱা নাই আমাকো লওক কৈছে নোলোৱাটো তেওঁলোকৰ কথা কিন্তু আমি বিচাৰোঁ আপোনালোকে কাক কাক ল'ব সেইটো আপোনালোকৰ কথা তাৰমানে তেওঁ এইটো ইণ্ডিকেশ্যন দিছে হীন দিছে যে ইউ পি পি এলো থাকক জি এছ পিও থাকক বিজেপিও থাকক আৰু বি পি এফৰ লোকো লগত লওক চাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ লগত যোৱাকালি ৰাতি মই টেলিফোনত কথা পাতিছিলোঁ সৌজন্য সূচক আজি ৰাতিপুৱাও তেখেতে মোক টেলিফোন কৰিছিল আৰু স্বাভাৱিকভাৱে যে দাদা আমি একেলগে চৰকাৰ কৰিব পাৰোঁ নেকি সমস্যাটো হ'ল যে তেখেতক যিখিনি মানুহে এইবাৰ ভোট দিলে আৰু যিখিনি মানুহৰ ভোটেৰে তেওঁ সোতৰটা ছিট পালে সেই জেগাটোৰ লগত আমাৰ আদৰ্শগত সংঘাত আছে হাগ্ৰামা মহিলাৰীৰ লগত প্ৰব্লেম একো নাই কিন্তু তেওঁ যাৰ পৰা ভোটবোৰ পালে বা যি ধৰণৰ কথাকৈ তেওঁ ভোট পালে আমাৰ লগত এলায়েঞ্চ কৰাৰ লগে লগে তেওঁ সেইখিনি কথা পাহৰি যাব পাৰিব জানো একেদিনাই বা পাহৰি যোৱাটো উচিত হয়নে নহয় কাৰণ কংগ্ৰেছ আৰু ইউ ডি এফক যিখিনি মানুহে সমৰ্থন কৰে এক প্ৰকাৰ বি টি চিৰ পৰিপ্ৰেক্ষিতত একেখিনি মানুহে এইবাৰ হাগ্ৰামা মহিলাৰীক সমৰ্থন কৰিলে গতিকে আমাৰ দুইজনৰ যদি মিত্ৰতা হয় সেইটো এটা এক প্ৰকাৰ ক'ব গ'লে মানুহে প্ৰশ্ন কৰিব দুয়োটা পক্ষকে হাগ্ৰামা মহিলাৰীকো তেওঁক ভোট দিয়া মানুহখিনিয়ে প্ৰশ্ন কৰিব আমাক ভোট দিয়া মানুহখিনিয়েও প্ৰশ্ন কৰিব গতিকে মই ভাবোঁ যে ৰাজনৈতিক দৃষ্টিকোণৰ পৰা আমাৰ দুয়োটাৰ মিত্ৰতাটোক এটা অপৰ্চুনিটিজিম বুলি মানুহে ক'লেহেঁতেন যে সুবিধাবাদীৰ মিত্ৰতা বা পাৱাৰত থাকিবৰ কাৰণেই মিত্ৰতা সেইকাৰণে মোৰ ব্যক্তিগত যথেষ্ট সু সম্পৰ্ক থকাৰ পিছতো আমাৰ এটা পাৰ্টিত সিদ্ধান্ত হৈছিলে আৰু যিটো সিদ্ধান্ত আমাৰ দলৰ ৰাষ্ট্ৰীয় নেতৃত্বই এনড'চ কৰিছে সেইটো হৈছে যে এই যিটো মেণ্ডেট এই মেণ্ডেট মেণ্ডেটটো বি পি এফ আৰু বিজেপি একেলগে থকাৰ মেণ্ডেট নহয় অন বেকগ্ৰাউণ্ড অফ দিছ মেণ্ডেট বিজেপি আৰু বি পি এফে একেলগে চৰকাৰ কৰিব নোৱাৰে ফৰ পলিটিকেল ৰিজন ডেট ইজ নট দ্য মেণ্ডেড সেইকাৰণে মোৰ ব্যক্তিগতভাৱে হাগ্ৰামা মহিলাৰীৰ লগত আজি কিমান দিনৰ সম্পৰ্ক ক'ব গ'লে সোতৰ বছৰ তেওঁ যিদিনাখনৰ পৰা চিভ হৈছে ইট ইজ এ ৰিলেশ্যনশ্বিপ অফ লাষ্ট ছেভেনটিন ইয়াৰ্ছ ব্যক্তিগতভাৱে মই তেওঁক লগত থাকিব পাৰিলে মই ভাল পাম যে ঠিক আছে চিনাজানা মানুহ একে ঘৰৰ মানুহ তেওঁ হোৱা মই হোৱা একে কথা কিন্তু পলিটিকেলি ইট উইল নট বি এ ৱাইজ ডিচিশ্যন ৰাজনৈতিকভাৱে এইটো শুদ্ধ সিদ্ধান্ত ন নহয় সেইকাৰণে মই ভাবোঁ যে ৰাজনীতি সম্ভাৱনাৰ ওপৰত নিৰ্ভৰ কৰে তেখেতসকলৰ তেওঁলোকক ভোট দিয়া মানুহখিনিৰ পৰা তেওঁ কিমান আঁতৰি আহিব পাৰে বা আমি কিমান সেই মানুহখিনিৰ লগত কৰিব পাৰোঁ এই গোটেই কথাবিলাকৰ ওপৰত ভৱিষ্যতৰ সম্পৰ্কটো নিৰ্ভৰ কৰিব কিন্তু ব্যক্তিগতভাৱে মই ভাবোঁ যে কোকৰাঝাৰত গ'লে হাগ্ৰামাক টেলিফোন কৰা তেওঁৰ লগত ঘৰত বহা বা তেওঁৰ হোটেলত কোনোবা এখন হোটেলত বহি চাহ খোৱা বা মোৰ ঘৰত তেওঁ অহা সেই সম্পৰ্কটো জটি নপৰে কিন্তু পলিটিকেলি তেওঁ যিটো ষ্টেণ্ড লৈ ল'লে আৰু বিজেপিৰ যিটো ষ্টেণ্ড এই দুইটা ষ্টেণ্ডৰ মাজত পাৰ্থক্য বহুত বেছি কাৰেক্ট মই এটা সৰু বিৰতি ল'ম বিৰতি লোৱাৰ পিছত মই আৰু জানিবলৈ আছে কিছু কথা এটা সৰু বিৰতিৰ পিছত পুনৰ পঠিয়াইম আৰু এটা খুব প্ৰাসংগিক কথা যে আজমল ফাউণ্ডেশ্যন আজমল ফাউণ্ডেশ্যনৰ পৰা টেৰৰিষ্ট ফাণ্ডিং এইটো এতিয়া অকল অসমৰ সংবাদ মাধ্যমতে সীমিত থকা নাই ৰাষ্ট্ৰীয় সংবাদ মাধ্যমেও গুৰুত্ব সহকাৰে এই বাতৰিটো কৰিছে যে সঁচা মিছা কথাটো বেলেগ কথা কিন্তু এটা অভিযোগ আহিছে যে তেওঁ এনেকুৱা কেতবোৰ সংগঠনৰ পৰা পুঁজি পাইছে ফাণ্ডছ পাইছে চেৰিটেবল ট্ৰাষ্ট হিচাপে কিন্তু সেই সংগঠনবিলাকে বিভিন্ন টেৰৰিষ্ট গ্ৰুপ সন্ত্ৰাসবাদী সংগঠন আল কায়দা হামাছকে ধৰি বিভিন্ন ইজিপচিয়ান ব্ৰাদাৰহুড এনেকুৱা কিছুমান ইছলামিক ব্ৰাদাৰহুড এনেকুৱা কিছুমান সংগঠনৰ লগত জড়িত থকা বুলি কোৱা হৈছে চ' এই বস্তুটো আপুনি ইতিমধ্যে যথেষ্ট ইয়াত এগ্ৰেছিভলি আপুনি অসমত মাত মাতিছে আজমল ফাউণ্ডেশ্যনে টু থাউজেণ্ড ফৰ্টিনত তেওঁলোকে এফ চি আৰ অধীনত নিজক ৰেজিষ্টাৰ্ড কৰে ভাৰত চৰকাৰৰ ৱেবছাইটত যদি আপোনালোকে যায় যিটো এফ চি আৰ এ ৱেবছাইট তাতে আপোনালোকে দেখা পাব যে আজমল ফাউণ্ডেশ্যনক কোনবিলাক সংগঠনে ধন জমা দিছে নেক্সট পেজত গৈ যদি সংগঠনসমূহৰ বেকগ্ৰাউণ্ড চেক কৰে এনি লেমেন ইউ মি এনি বডি তেতিয়া আপোনালোকে দেখা পাব যে বিভিন্ন ইণ্ডিপেণ্ডেণ্ট ইনভেষ্টিগেটৰ এজেঞ্চিয়ে এই কথা ঘোষণা কৰিছে যে এই পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনবিলাকে বিভিন্ন সংগঠনক পুঁজি দিয়ে ফৰ দ্য পাৰ্পাজ অৱ ইছলামিক ৰেডিকেলাইজেচন গতিকে ইট ইজ এ অপেন এণ্ড ছাট কেছ যে যিকেইটা সংগঠনৰ পৰা পুঁজি আহিছে সেইকেইটা সংগঠনৰ পৰা পুঁজি যদি আজমল ফাউণ্ডেশ্যনে লৈছে কি স্বত্তত লৈছে আৰু সেই স্বৰ্বখিনি কেনেকৈ আজমল ফাউণ্ডেশ্যনে পূৰণ কৰিছে এই কথাখিনি অসমৰ মানুহে বা মানুহে নাজানিলেও ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ে জানিব লাগিব গতিকে আমি ইয়াত এইটো যিমানেই পলিটিকেল নকৰোঁ কিয় দিছ ইজ এ অপেন এণ্ড চাট কেছ ফৰ আজমল ফাউণ্ডেশ্যন এণ্ড দে উইল বি ইন ট্ৰাভল ইন এক্সপ্লেইনিং বিকজ ল উইল ইভেনচুৱেলি কেটছ দেম ইতিমধ্যে এফ চি আৰ এ ভায়লেশ্যনৰ কমপ্লেইন তেওঁলোকৰ ওপৰত গৈছে কাৰণ এফ চি আৰ এ গৃহ মন্ত্ৰালয়ে যেতিয়াহে টকা ল'ব অনুমোদন দিয়ে ইফ ইট ইজ পিয়'ৰ চেৰিটি কিন্তু এই চেৰিটিৰ লগত যদি কনভাৰজনৰ কথা জড়িত হৈ থাকে এই চেৰিটিৰ লগত যদি ৰেডিকেলাইজেশ্যনৰ কথা জড়িত হৈ থাকে দেন ইট ইজ নট কনচিডাৰ্ড টু বি চেৰিটি গতিকে আজমল ফাউণ্ডেশ্যন তেওঁলোকে এশ ত্ৰিছ কোটি টকা এই ডুবিয়াছ অৰ্গেনাইজেশ্যনবিলাকৰ পৰা লৈছে চ' মই ভাবোঁ যে আমি ইয়াত এইটো ৰাজনৈতিকভাৱে যিয়েই আলোচনা নকৰোঁ কিয় ফৰ দ্য মিনিষ্ট্ৰি ইট ইজ এ বিগ থিং এণ্ড ইভেঞ্চলি দে হেভ টু এক্সপ্লেইন ইট মানে তেওঁলোক ৰেডাৰত আহিব মই ভাবোঁ যে ইমিডিয়েটলি দে হেভ টু ডেট এফ চি আৰ এ হেজ টু বি ষ্টপ অৰ্থাৎ তেওঁলোকৰ ফৰেন ফাণ্ডিং উইল কাম ইন টু এ হল্ট ছেকেণ্ড সেই অৰ্গেনাইজেশ্যনবিলাক যিহেতু ফৰেনৰ অৰ্গেনাইজেশ্যন ভাৰত চৰকাৰে তাক তদন্ত কৰিব নোৱাৰে কিন্তু ভাৰত চৰকাৰে ডেফিনেটলি আজমল ফাউণ্ডেশ্যনক সুধিব যে তোমালোকৰ দুয়োটা সংগঠনৰ মাজত হোৱা ইণ্টাৰনেল কমিউনিকেশ্যনবিলাক আমাক দিয়া আৰু সেই কমিউনিকেশ্যনবিলাক যদি পৰীক্ষা কৰি তাত ৰেডিকেলাইজেশ্যনৰ যদি কিবা ইনভলভমেণ্ট পোৱা যায় তেতিয়াহ'লে আই থিংক ল উইল কেটছ আজমল ফাউণ্ডেশ্যন ওৱান হাণ্ড্ৰেড এণ্ড থাৰ্টি এইট ক্ৰ'ডৰ ৰুপিজৰ যোনটো সেইটোৰো চাগে হিচাপ বেলেঞ্চ শ্বিট চাব নাই প্ৰথম কথা ওৱান থাৰ্টি এইট ক'ৰ মিছ ইউজটোতো বহুত দিনৰ পৰা হৈয়ে আছে আনকি সিদিনাখন মই প্ৰশান্ত ৰাজগুৰু ডাঙৰীয়াৰ এটা টুইট দেখা পাইছিলোঁ বহুত অসমৰ বুদ্ধিজীৱীৰ ধাৰণা আছে যে আজমল ডাঙৰীয়াই যিবিলাক সামাজিক কাম কৰে সেইবিলাক তেখেতৰ ধনেৰে কৰে বুলি আচলতে তেখেতৰ ধনেৰে নকৰে বিদেশৰ পৰা অহা সংগঠনবিলাকৰ ধনেৰি তেওঁ কৰে বহুত ক্ষেত্ৰত এইটো অভিযোগ আছে যে তেওঁ যদি এটকা পায় আধা টকাহে কামটোত খৰচ কৰে বাকী আধা টকা মিছ ইউজ কৰে কিন্তু তাত ভাৰত চৰকাৰ নোসোমায় কাৰণ আপুনি ড'নেশ্যন লোৱাৰ পিছত ইউজ কৰিব বা মিছ ইউজ কৰিব সেইটো ডোনাৰ আৰু ডনিৰ ওপৰত কথা ডাটা আৰু ডাটা গ্ৰহণ কৰাৰ মানুহজনৰ ওপৰত কথা আমি তাত নোসোমাওঁ বাট এই টকাটো হুৱেডাৰ দিছ মানি হেজ চাম লিংক উইথ টেৰৰ অ' দিছ মানি হেজ লিংক উইথ ৰেডিকেলাইজেশ্যন চ' ডেট উইল বি দ্য চাবজেক্ট মেটাৰ অফ ইনভেষ্টিগেশ্যন ডেফিনেটলি আহিব সেইটো আহিবই বাকী ইউজ এণ্ড মিছ ইউজ মিছ ইউজটো ডেফিনেটলি হৈ আছে কাৰণ হাণ্ড্ৰেড থাৰ্টি কৰ্চৰটো আজমল ফাউণ্ডেশ্যনে ক'তো কাম কৰা নাই ৱেডাৰ ইট ইজ এ তেওঁৰ কামখিনিতো মোৰ চকুৰ আগতে আছে গতিকে ইট ইজ নট অভিয়াছলি হাণ্ড্ৰেড থাৰ্টি কৰ্চ কিন্তু অসমৰ মানুহৰ মাজত আমি যমুনামুখৰ বাই ইলেকশ্যনৰ সময়ত এই কথাটো আমি বহুত কৈছিলো যে আজমলে নিজৰ পকেটৰ পৰা এটকাও নিদিয়ে অল দিজ মানি কামছ এজ এ ডনেশ্যন টু হিম দেন হি গিভ নিয়মতে তেওঁ ডাটা বুলি কবই নোৱাৰে চ'ৰ্চটো ক'ব লাগে যে এইটো ইছলামিক ব্ৰাদাৰহুডে দান দিছে হি জাষ্ট এ চেনেলাইজিং এজেঞ্চি কিন্তু অসমৰ বহুত বুদ্ধিজীৱীয়েও প্ৰশংসা কৰে আজমলক যে আজমল ডাঙৰীয়াই দান দিছে আজমল ডাঙৰীয়াই কৰিছে ন এইটো আজমল ডাঙৰীয়াৰ এটকাও ইয়াত নাই তেওঁলোকৰ বেলেঞ্চ শ্বিটৰ পৰা এটকাও অহা নাই এণ্টেয়াৰ মানি ইজ বিং ৰিচিভ এজ ডনেশ্যন বৰঞ্চ তেওঁ মানুহক জনাবহে লাগে যে মই ইমান টকা পাইছিলোঁ ইমান টকা মই খৰচ কৰিলোঁ ইমান টকা মই নকৰিলোঁ আৰু তেওঁলোকেতো বহুত ক্ষেত্ৰত মই জানো এডমিনিষ্ট্ৰেটিভ কষ্ট বুলি এটা হেড বনাই লয় প্ৰায় টুৱেণ্টি থাৰ্টি পাৰ্চেণ্ট এমাউণ্ট এডমিনিষ্ট্ৰেটিভ কষ্ট বুলি বহুত অৰ্গেনাইজেশ্যনে এনেকুৱা এফ চি আৰ ড'নেশ্যন পোৱা টকা ডাইভাৰ্ট কৰে পিছত এইবিলাকৰ কাৰণে মানুহক ব্লেকলিষ্টেটো কৰে সেই সংগঠনবিলাকে ড'নাৰবিলাকে বাট মই সেইটোত যাব খোজা নাই উই আৰ অৱ দ্য অপিনিয়ন যে আমাক এইটোৱে লাগে যে এই ব্যক্তিসকলৰ পৰা আপুনি যে টকা ল'লে হোৱাট ইজ ইয়ৰ এগ্ৰীমেণ্ট উইথ দিছ অৰ্গেনাইজেশ্যন সেই থ্ৰেডটো চাব বিচাৰিব সেইটোৱে আমাক লাগে এতিয়া আৰু এটা এতিয়া ইয়াৰ লগত অকণমান ৰিলেটেড আছে আমি যেতিয়া দুহেজাৰ ষোল্ল নিৰ্বাচন আছিলে বিজেপিৰ বা আপোনাৰ শ্লোগান আছিলে জাতি মাটি ভেটি ৰক্ষা কৰিব লাগিব এইবাৰ সভ্যতাৰ যুঁজ ক'ৰবাত নহয় ক'ৰবাত এটা লিংক আছে ইণ্টাৰ লিংক আছে লিংকটো চিম্পুল জাতি মাটি ভেটি ৰক্ষা কৰিব লাগিব ইট ইজ এ ডিফেঞ্চিভ কনভোটেশ্যন প্ৰথম ইলেকশ্যন খেলিছিলোঁ আমি ডিফেন্সৰ কথা কৈছিলোঁ যে কোনোবাই আমাক আগ্ৰাসন কৰিছে মোগল আহিছে আমি অসমখন ৰক্ষা কৰিব লাগে জাতি মাটি ভেটি ৰক্ষা কৰিব লাগে ন পাঁচ বছৰ হৈ গ'ল এতিয়া আমি ডিফেঞ্চিভ নহয় এতিয়া আমি যুঁজলৈকে সভ্যতাৰ যুঁজ বুলি কৈছোঁ নেক্সট ইলেকশ্যনত ক'ম পৰাজিত কৰিব লাগিব ডেট ইট উইল এক্সকালেট চ' জাতি মেটি ভেটি ৰক্ষা ইট ইজ এ মষ্ট ইনিচিয়েল শ্লোগান নাও এই শ্লোগানটো মেচিউৰ্ড হ'ল আফটাৰ ফাইভ ইয়াৰ্ছ নাও আমি কৈছোঁ ইট উইল বি ফ্ৰণ্টেল ফাইট হয়তো থাৰ্ড ইলেকশ্যনত আমি ক'ম টাইম টু কিল টাইম টু ডিফিট তেতিয়া আৰু এটা নাম হ'ব যে সভ্যতাৰ বিজয় হ'ব লাগিব জাতি মাটি ৰক্ষণ ৰক্ষা ডিফেঞ্চিভ বুজোতে ডিফেঞ্চিভ যে জাতি মাটি ভেটি আমি ৰক্ষা কৰিব লাগিব কোনোবা আমাক আক্ৰমণ কৰিব আমি ৰক্ষা নাবেক্ষণ কৰিম এতিয়া আমি কৈছোঁ ৰক্ষা নহয় আমি তেওঁলোকৰ লগত যুঁজিম ছ' ফাইট অপ টু চিভিলাইজেশ্যন সভ্যতাৰ যুঁজ থাৰ্ড ইলেকশ্যনত ক'ম যে এতিয়া আমি তেওঁলোকক সভ্যতাৰ যুঁজত আমি বিজয়ী হ'ব লাগিব এতিয়া আমি বিজয়ী কোৱা নাই আমি কৈছোঁ সভ্যতাৰ ক্লেছ হ'ব ছ' ফাইনেল শ্লোগান উইল বি সভ্যতাৰ যুঁজত আমি বিজয়ী হ'ম বা বিজয়ী হ'লোঁ ছ' দিজ আৰ অল ইভলিউচন অফ দা ছেইম টপিক ছেই চাবজেক্ট ইছ্যুটো একে ইছ্যুটো একে কোনোবাই কৈছে এতিয়া কিছুমান মই ব্যক্তিক দেখোঁ টিভিত কয় হে তেওঁলোকে যোৱাবাৰ জাতি মাটি ভেটি ক'লে এইবাৰ সভ্যতাৰ যুঁজ ক'লে নহয় দিজ আৰ এইবিলাক ভেৰি চাইণ্টিফিক ইভলিউচন যোৱাবাৰ আমি চৰকাৰত নাই আমি নাজানো নতুন গতিকে আমি কৈছোঁ ভাই আমি ৰক্ষা কৰিম আৰু আমি বতৰ ডবাৰ মাটি আৰু আমি এনক্ৰছমেণ্ট হ'ব নিদিওঁ কাজিৰঙাত আৰু এনক্ৰছমেণ্ট হ'ব নিদিওঁ উই আৰ ডিফেন্সিভ ফাৰ্ষ্ট গভৰ্ণমেণ্ট এইবাৰ আমি সেইটো শ্লোগান দিব নোৱাৰোঁ বোমালোকে পাঁচ বছৰত কি শিকিলা নাও উই আৰ মোৰ এক্সপিৰিয়েঞ্চ এমোনেশ্যন আমাৰ লগত বেছি আছে গতিকে এইবাৰ আমি কৈছোঁ যুঁজিম তহঁতৰ লগত নেক্সটত ক'ম আমি তহঁতক পৰাজিত কৰিম ছ' দিছ ফাইট উইল গ অন টিল টু থাউজেণ্ড থাৰ্টি ওৱান চেঞ্চাছ এতিয়া ক'ৰবাত নহয় ক'ৰবাত এতিয়া আকৌ কা বিৰোধী আন্দোলনৰ কথা কৈ আছে মানুহে এইটোৱে অসমৰ নিৰ্বাচন বা অসমৰ ভোটাৰৰ মাজত কিমান ইম্পেক্ট কৰিব বুলি আপুনি ভাবে চক কা বা কা বিৰোধী সংগ্ৰামখনে অসমৰ আঞ্চলিকতাবাদক বিশ্বাস কৰা কিছুমান মানুহৰ কাৰণে এইটো স্পৰ্শকাতৰ বিষয় যিবিলাক খুব বেছি অসমীয়া নিজৰ গাঁওখন নিজৰ ভাষা খুব বেছি যিবিলাক আপুনি তেওঁলোকক ৰিজনেলিষ্ট বুলিও ক'ব পাৰে ছভেনিষ্ট বুলিও ক'ব পাৰে এছাম মাটি থাকে মানুহ থাকে তেওঁলোকে খুব অত্যন্ত অসমীয়া বুলি নিজক ক'ব খোজে কিন্তু প্ৰত্যাহ্বানবিলাক তেওঁলোকে চিন্তা নকৰে মই বহুত মানুহ দেখিছোঁ গামোচাখন মই লৈ আছোঁ কিবা কাৰণত তলত পৰি গ'ল মই উঠাই লৈছোঁ এই মাজৰ সময়খিনি ভিডিঅ'টো চাই কৈ দিব গামোচাখনক অপমান কৰিলে মানে এটা কিছুমান মানুহ থাকে অত্যন্ত ছভেনিষ্ট অত্যন্ত ৰিজনেলিষ্ট তেওঁলোকৰ কাৰণে কা এটা স্পৰ্শকাতৰ বিষয় হয় আৰু বিষয় হৈ থাকিব কিন্তু আমি আঞ্চলিকতাবাদেদি ৰাষ্ট্ৰবাদক আমি বিশ্বাস কৰোঁ আমাৰ আইডিয়লজিটো তেওঁলোকৰ লগত নিমিলে ক'ৰবাত নহয় ক'ৰবাত সেইকাৰণে মই ভাবোঁ যে এইটো এটা দুটা ধাৰা মই যে কৈছোঁ পঁয়ষষ্ঠি শতাংশৰ মাজত ইউনিটি কিমান হ'ব এই ইউনিটিত প্ৰব্লেম আছে কাৰণ পঁয়ষষ্ঠি শতাংশৰ মাজতেই কিছুমান ৰিজনেলিষ্ট আছে কিছুমান ৰিজনেলিষ্টৰ ওপৰত গৈ ছভিয়েনিষ্ট আছে কিছুমান নেশ্যনেলিষ্ট আছে কিছুমান ৰিজনেলিজিমক বিশ্বাস কৰে কিন্তু লগত নেশ্যনেলিজিমকো বিশ্বাস কৰে গতিকে এই পঁয়ষষ্ঠি শতাংশৰ মাজত বিভিন্ন ধাৰা আছে পঁয়ত্ৰিছ শতাংশত কোনো ধাৰা নাই যে বিজেপিক মাৰিব লাগে আৰু একো কথা নাই গতিকে এই ইউনিটিটো বেছি হ'লে আমাৰ লাভ ভাল হয় পলিটিকেলি উই গেট মোৰ ছিট কম হ'লে উই গেট লেছ চিট গতিকে ডিপেণ্ড কৰিব যে কাক লৈ কিছুমান মানুহ স্পৰ্শকাতৰ হয় কাখন অনাৰ কাৰণে কিছুমান মানুহে বিজেপিক ভাল পোৱা নাই বা বিজেপিক ভাল বিজেপিক সমালোচনা কৰে দিছ ইজ এ ফেক্ট অফ লাইফ দিছ ইজ এ ৰিয়েলিটি ডিচ উইল কণ্টিনিউ ডিছ উইল কণ্টিনিউ কাৰণ তেওঁলোকৰ বয়স যিটো পৰ্যায়ত তেওঁলোক আছে বা তেওঁলোকৰ যিটো চিন্তাধাৰা তাকতো মই বদলাব নোৱাৰোঁ গতিকে এইটোৱে আমি মই যিটো কৈছোঁ পয়ষটিৰ মাজত হাণ্ড্ৰেড পাৰ্চেণ্ট ইউনিটি হ'ব লাগে হয়তো এইট্টি পাৰ্চেণ্ট থাকিব ছ' এইটো আমাৰ সমাজ জীৱনৰ এটা বাস্তৱ সত্য যে কা বুলি ক'লে একাংশ মানুহ জাগ্ৰত হয় বিজেপিক বেয়া পায় বা বিজেপিক সমালোচনা কৰে বা তেওঁলোকে ৰাজনৈতিক বিকল্প বিচাৰে দিছ ইজ এ ফেক্ট অফ দ্য লাইফ এণ্ড ইউ হেভ টু এডমিট ইট মই এটা সৰু বিৰতি লৈ মই সেই সংখ্যলৈ আহিম আৰু মই জানিবলৈ চেষ্টা কৰিম যে নিৰ্বাচনত একৈছত আপুনি যথেষ্ট প্ৰেডিকশ্যন কৰে কি বহুত আৰ্লি যদিও কিমান পাৰে বা কি হব পাৰে পলিটিকেল ইকুৱেশ্যনটো আমি জানি চেষ্টা সৰু একটা সর্বের পেছন পিছত পুনৰ স্বাগতম ডক্টৰ হিমন্ত বিশ্ব শর্মা আমি সেই চবৰে এটা মনত এটা সদায় উৎকণ্ঠা থাকে ইলেকশন আহি আছে মাহ ইলেকশন মুডত অলরেডি বি টি চি নিৰ্বাচনটোৱে অসমৰ ৰাইজ যদিও এই অঞ্চলটোতে হৈছিলে চাৰিখন জিলাত কিন্তু ইয়াৰ প্ৰভাৱ বা এই মানুহে জানিবৰ কাৰণে এটা যথেষ্ট খুব কিউৰিয়াছ এতিয়া প্ৰশ্ন হৈছে যে সদায় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মানুহে চাই যে তেওঁক খুব একিউৰেট পিন পইণ্টেড প্ৰিডিকশ্যন কৰে নিৰ্বাচনৰ ক্ষেত্ৰত চ' এতিয়া যদিও টু আৰ্লি কাৰণ এতিয়া ধৰক ৰি এলাইনমেণ্টছ পলিটিকেল ইকুৱেশ্যন একো হোৱাই নাই বি পি এফৰ লগত থাকিব নাথাকিব ইউ পি এলৰ লগত হ'ব নহ'ব এ জি পিৰ লগত কিমান দূৰ আগবাঢ়ে বাট ষ্টীল আজিৰ দিনটোত যদি আপুনি গোটেই বস্তুটো হেৰি কৰে কেনেকুৱা এটা পিকচাৰ দেখে চ'ক মই কৈছোঁ যে যোৱা কেইটামান দিনত অসমৰ কেইবাটাও সমষ্টিত মই ভ্ৰমণ কৰিছোঁ আৰু মানুহৰ যিটো মৰম বিশেষকৈ মহিলা আই মাতৃসকলৰ যিটো মৰম আৰু যুৱক যিটো আমি শক্তি বুলি কওঁ তেওঁলোকৰ বিজেপিৰ প্ৰতি যিটো আগ্ৰহ তাৰ পৰা মই ভাবোঁ যে আমি চৰকাৰ পুনৰ গঠন কৰিম আৰু যোৱাবাৰতকৈ এটা বেছি মাৰ্জিনেৰে সৈতে কিন্তু বৰ্তমান এশটা চিট আমি ল'ম তেনেকুৱা এটা কাৰ্যসূচী হাতত লৈ আমি চলি আছোঁ গতিকে আজি চিটৰ প্ৰেডিকশ্যন মই নকৰোঁ কিন্তু মই ভাবোঁ যে বি জে পি উইল কাম বেক টু পাৱাৰ উইথ হে ইনক্ৰিজ মেজৰিটি আৰু উইথ হে ইনক্ৰিজ মেণ্ডেট কাৰণ পাঁচ বছৰ আগৰ বিজেপি আজিৰ পাঁচ বছৰ পিছৰ বিজেপি সাংগঠনিকভাৱে বহুত বেছি শক্তিশালী হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আঁচনিবিলাক মানুহৰ মাজত সোমাই গ'ল ঘৰে ঘৰে পালে লকডাউনৰ সময়ত আমাৰ যিটো কাৰ্যপন্থা বিশেষকৈ ক'ভিডৰ ক্ষেত্ৰত অসমৰ যি চমকপ্ৰদ সাফল্য এই গোটেইবিলাকে মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টীক এটা বহুত ওপৰলৈ লৈ গৈছে অৰুণোদয় যোনটো আমাৰ আপোনালোকৰ চৰকাৰৰ অসমৰ কাৰণে যোনটো লেটেষ্ট স্কীম সেই স্কীমটোৱেও আপুনি মহিলাৰ কথা বিশেষকৈ কৈছে চাওক মহিলাতকৈও দুৰ্ভগীয়া মহিলা তেওঁলোকৰ প্ৰায় প্ৰতিগৰাকীৰ আজি আমি যতন ল'ব পাৰিছোঁ অৰুণোদয় আ আঁচনিৰ পৰিসৰ আৰু কিছু বঢ়াবৰ স্ক'প আছে আৰু বিত্তীয় অনুদানো আৰু কিছু বঢ়োৱাৰ স্ক'প আছে কিন্তু আজি সোতৰ ওঠৰ লাখ বেংক একাউণ্টত প্ৰতি মাহে ইয়াক যেতিয়া মই বাজেটত কৈছিলোঁ হয়তো কোনেও বিশ্বাস কৰা নাছিল কিন্তু আজি আমি তাইক তাক কাৰ্যত ৰূপান্তৰ কৰিলোঁ আৰু জেনেৰেলি মই ভাবোঁ যে এখন সমাজৰ যিটো প্ৰতিফলন যিহেতু পুৰুষসকলক আমি প্ৰায় দেখা নাপাওঁ দিনটো অফিচত থাকে কামত থাকে গতিকে ঘৰৰ আলোচনাটোৰ প্ৰতিফলন মহিলাগৰাকীৰ থ্ৰ দি হয় নহ'লে যুৱকসকলৰ থ্ৰ'দি হয় আৰু দুইটা ছেগমেণ্টতে বিজেপিৰ প্ৰতি মই যিটো আগ্ৰহ দেখিছোঁ লাষ্ট এমাহত আৰু ইট ইজ অ'ন ৰাইজিং এইটো ওপৰলৈকে আছে মই ভাবোঁ যে উইল হেভ এ ভেৰি ভেৰি গুড মেণ্ডেড আৰু মোৰ এটা জানিবলৈ মন যায় ঊনৈছশটো দেখিছোঁ এই ইউনিভাৰ্চত দেখিছোঁ সেই এনাৰ্জি লেভেলটো আপুনি ধৰক ঊনৈছশটো গৈছিলে আকৌ বিছত এবছৰ কিন্তু আপোনাৰ বয়স হিচাপে এবছৰ বাঢ়িল তথাপিও ষ্টেমিনা বা এনাৰ্জি লেভেলটো আছে এইটো চাওক এইটো মই ঊনৈছশত এটা পৰীক্ষামূলক কেম্পেইনৰ ষ্টাইলটো মই বদলাইছিলোঁ ঠিক আছে অলপ মানুহৰ মাজত ক্ল'জ হ'ব লাগে ইণ্টাৰেক কৰিব লাগে এতিয়া ইয়াত এটা মই আই ফিল গুড কাৰণ মানুহৰ যিটো মৰম সেইটোক আপুনি প্ৰত্যক্ষভাৱে দেখা পায় এইবাৰ মই এটা উদাহৰণ দিছোঁ ডিউৰিং দ্য কেম্প কেম্পিং টি গাৰ্ডেনৰ দুগৰাকী মহিলাই একেবাৰে তেওঁলোকে পাত তোলে মই এদিন মিটিঙত গৈছিলোঁ আগত মই মিটিঙত কৈছিলোঁ যে অহাবাৰ আহিলে আপোনালোকৰ তাতে মই পিঠা খাম ছিম্পুল কেতিয়াবা যে মই আকৌ তাত আহিম মই নাজানো কিন্তু পোন্ধৰ দিন পিছত সেই জেগাটোতে মোৰ এটা বাইক ৰেলী পৰিলে যেতিয়া মই বাগানখন ক্ৰছ কৰিছোঁ মহিলা দুগৰাকীয়ে ৰখাই দিছে যে আপুনি ইমান আহোঁতে ইয়াতে পিঠা খাম বুলি কৈছিল নহয় মই বোলো অঁ মোক কৈছিলোঁ শাৰীৰ তলত টিফিন কেৰিয়াৰ এটাত পিঠা পায়স বনাই লৈ আহিছে আৰু সেইটো চামুচেদি খুৱাইছে এই বস্তুটো আপুনি হেলিকপ্টাৰ দি আহি মিটিং কৰি গুচি গ'লে আপুনি নাপায় গতিকে এজন ৰাজনীতি কৰা মানুহক কি লাগে টকা পইচা এইবিলাকতো পাৰ্থিব বস্তু আহিব যাব কিন্তু মানুহৰ এই অকৃত মৰমটো এইটোৱে আপোনাক বহুত বেছি এনাৰ্জি দিয়ে আৰু ইউ কেন মানে এটা এনেকুৱা প্ৰচেচন যেতিয়া ভাল হৈ যায় আৰু দুটা কৰিব ইচ্ছা যায় মনত মানে মই একেবাৰে নাই তথাপি মোৰ একদম যদি আপুনি বিছ ছেকেণ্ডৰ উত্তৰটো দিয়ে যে এতিয়া হয়তো এই ষ্টাইল অফ কেম্পেইনিং বদলি যাব কনভেনশ্যনেল যোনটো মানে ষ্টেজত উঠা মিটিঙতকৈ মই দেখিছোঁ এতিয়া সকলো পলিটিকেল পাৰ্টীয়ে অলপমান মিউজিক অলপমান গান ইট উইল ইনক্ৰিজ দ্য লেভেল অফ কমিউনিকেশ্যন আৰু কি হয় গান এইবিলাকৰ মাজত থাকিলে পলিটিকেল স্পীচবিলাকো বহুত বেছি কটুতা ভৰা নহয়গৈ আৰু প্ৰচেচন আদি কৰিলে মানুহক লগ পালে তাততো স্পীচ দিব নালাগে খালী নমস্কাৰ কৰা কাম সেইকাৰণে মই ভাবোঁ যে দিছোৱা যে কেম্পেইন ষ্টাইল আই হেভ এডপ্টেড ইন টু থাউজেণ্ড নাইন ই বহুত এনাৰ্জি দিয়ে কাৰণ মানুহৰ মৰম আৰু ভাল পোৱা কেতিয়াবা যদি আৰু সন্মুখত চবেই কলা পতকা দেখুৱায় তেতিয়া হয়তো ভাল নালাগিব এইটো কৰি বাট টিল ইউ এনজয় পিপলছ লাভ এণ্ড এফেকশ্যন আই থিংক দিছ ইজ এ বিউটিফুল ৱে টু কমিউনিকেট ডক্টৰ হিমন্ত বিশ্ব আপোনাক ধন্যবাদ জনাইছোঁ আমাৰ বহু বহু টপিকৰ ওপৰত বহু ইছ্যুজৰ ওপৰত আপুনি মতামত দিলে বা আপুনি মন্তব্য কৰিলে আপোনাক ধন্যবাদ জনাইছোঁ আজি প্ৰেক্ষাপট হোৱা বিদায় লৈছোঁ শুভৰাত্ৰি